নমস্কার বন্ধু বান্ধবী সকল, কি খবর আপনার? মোৰ ইউটিউব চ্যানেলটোলে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনাইছো। আৰু আজি মই আপোনালোকৰ বাবে আন এটা টেস্টি ৰেচিপি লৈ আহিছো, আৰু হেয়া হৈছে ৰাজমা তৰকাৰী। যিহেতু ৰাজমা বহুতে খায়ে, গতিকে মইনো আজি কেনেধৰণে ৰাজমা তৰকাৰী বনাম হেয়া দেখুৱাম আপোনালোকক। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া মই ৰাতি ৰাজমা তিয়াই থ'বলৈ পাহৰি গ'লোঁ, গতিকে মই এতিয়া উতলা গৰম পানী দি দিম আৰু প্ৰায় দুঘণ্টামান সময় তিয়াই ৰাখিম। আপোনালোকেও এনেকুৱা কৰিব পাৰে। যিহেতু দুঘণ্টা হৈ গ'ল, এতিয়া মই এটা প্ৰেছাৰ কুকাৰ লৈছোঁ আৰু ইয়াত ৰাজমাখিনি দি দিম। আৰু এবাতি মই পানী লৈ লৈছোঁ আৰু লগতে মই এটা আলু কাটি লৈছোঁ টুকুৰা টুকুৰকৈ, আৰু অলপমান জোখ অনুসৰি মই ইয়াত নিমখ দি দিম আৰু প্ৰায় ছটামান হুইচেল মাৰিবলৈ ৰাখি দিম। আৰু আনফালে মই মছলাখিনি তৈয়াৰ কৰি ল'ম। আৰু তাৰ কাৰণে মই দুটা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছোঁ আৰু অলপমান নহৰু আদা আৰু দুটা সৰু সৰু বিলাহী মই লৈ লৈছোঁ। আৰু এই গোটেইখিনি মই এটা মিক্সাৰ বাতিত লৈ ভালদৰে এটা পেষ্ট বনাই ল'ম। আৰু লগতে মই দুটা পকা জলকীয়াও দি দিছোঁ। আৰু এতিয়া এই সকলোখিনি মিক্সাৰত পিচি ল'ম। আৰু এয়া আমাৰ ৰাজমাখিনি ছটা হুইচেল মৰা হৈ গ'ল, গতিকে মই গেছত এখন কেৰাহী পাতি ল'ম আৰু কেৰাহীখনত জোখ অনুসৰি অলপমান মই মিঠাতেল দি দিম। আৰু মিঠাতেলখিনি গৰম হোৱাৰ পিছত মই ইয়াত কেইটামান জিৰা দি দিম, গোটা জিৰা। আৰু জিৰাকেইটা ফুটি হোৱাৰ পিছত মই ইয়াত তেজপাত এখিলাও দি দিম। আৰু তাৰপিছত মই অলপমান মিহিকৈ পিঁয়াজ কাটি লৈছিলোঁ, সেইখিনি দি এতিয়া ৰঙচুৱাকৈ মই ভাজি ল'ম। আৰু এতিয়া পিঁয়াজখিনি যিহেতু ৰঙচুৱা হৈ পৰিছে, গতিকে মই বিলাহী আৰু পিঁয়াজৰ পেষ্টটো ইয়াত দি দিম আৰু ভালদৰে পুনৰ লৰাই ল'ম যাতে ইয়াৰ পৰা তেল বিৰিঙি উঠে। তেতিয়ালৈকে মই এইখিনি লৰাই থাকিম। আৰু মিক্সি বাতিটো আওখালি মই ইয়াত অলপমান পানী দি দিছিলোঁ। আৰু এতিয়া মই ইয়াত জোখ অনুসৰি অলপমান হালধি, অলপমান মিট মছলা আৰু অলপমান ধনিয়া পাউডাৰ দি দিম আৰু পুনৰ মই এইখিনি লৰাই ল'ম। যিহেতু আমাৰ মছলাখিনি প্ৰায় সিজি গৈছে, গতিকে ইয়াত মই জোখ অনুসৰি অলপমান নিমখ দি দিম আৰু পুনৰ আকৌ লৰাই ল'ম। মছলাখিনিও যিহেতু সিজি গ'ল, গতিকে ইয়াত লাহে লাহে বইল কৰি ৰখা ৰাজমাখিনি মই ইয়াত ঢালি দিম। আৰু এতিয়া ৰাজমাখিনি মই অলপমান উতলিবলৈ প্ৰায় 10 মিনিটমান ৰাখি দিম আৰু অলপমান আলুবোৰ ভাঙি ভাঙি দিব, তেতিয়াহে তৰকাৰীখিনি ডাঠ হ'ব। আৰু পুনৰ মই আধা মিনিটমান সিজিবলৈ ৰাখি দিম। এয়া আমাৰ তৰকাৰীখিনি একদম সিজি গ'ল, গতিকে ইয়াত শেষত মই অলপমান কস্তুৰী মিঠি মোহাৰি দি দিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে নিদিলেও কোনো কথা নাই। আৰু এতিয়া মই গেছ ষ্টভটো বন্ধ কৰি তৰকাৰীখিনি নমাই ল'ম। আৰু এয়া আমাৰ ৰাজমা তৰকাৰী ৰেডি হৈ গ'ল। আপোনালোকে ইয়াক ৰুটিৰ লগত নাইবা ভাতৰ লগতো খাব পাৰে। আপোনালোকেও এনেদৰে ৰাজমা তৰকাৰী বনাই চাবচোন আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। তেন্তে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাব, আৰু যদিহে ভাল পায় তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো নিশ্চয় ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটোও হিট কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন পাই থাকে। তেন্তে আজিলৈ আহোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।